দৰিদ্ৰতাক নেওচি জীৱনত যে মানুহ সফল হ'ব পাৰে তাৰে অনেক কাহিনী আছে আমাৰ সমাজত বহুলোকে দৰিদ্ৰতাক নেওচি সফলতা অৰ্জন কৰিছে আৰু তেনে এক কাহিনী আমাৰ মাজত লৈ আহিছে আমাৰ সংবাদদাতা হিল্লল জ্যোতিবে খবৰৰ কোলাহল নহয় আজি আমি ওলাইছো ভাল খবৰৰ সন্ধানত যি খবৰে অনুপ্ৰাণিত কৰিব আপোনাক মোক লগতে সমাজখনক বলকচোন আমি তেনে ভাল খবৰ বিচাৰি যাওঁ বন্ধন বেংকৰ ঋণ লৈ পাঠশালাৰ নলনাৰ যুৱক মিথুন ৰয় আজি স্বাৱলম্বী ভাল খবৰৰ সন্ধান বিচাৰি আমি আহি উপস্থিত হৈছোঁ বৰপেটা জিলাৰ পাঠশালাত আৰু পাঠশালাৰ নলনাৰ যুৱক মিথুন ৰয় স্বাৱলম্বিতাৰ এক উৎকৃষ্ট নিদৰ্শন বন্ধন বেংকৰ সহযোগত প্ৰায় দহ বছৰ পূৰ্বে মিথুন ৰয়ে আৰম্ভ কৰিছিল এখন সৰুকৈ গাহৰি ফাৰ্ম আৰু আজি সেই গাহৰি ফাৰ্মখনে পৰিপূৰ্ণতা লাভ কৰি প্ৰায় ডেৰশটা গাহৰি মিথুন ৰয়ে ইয়াত প্ৰতিপালন কৰিছে আৰু তাৰ দ্বাৰা মুকলাইছে নিজৰ স্বাৱলম্বিতাৰ পথ আহকচোন মিথুনৰ কাহিনী আমি জানিলোঁ এয়া মিথুন ৰয়ৰ গাহৰি ফাৰ্ম দহ বছৰ পূৰ্বে সৰুকৈ আৰম্ভ কৰা এই ফাৰ্মখন আজি এখন বিশাল ফাৰ্ম হৈ পৰিছে এশ বিশটা গাহৰি পালন কৰিছে মিথুন ৰয়ে ইয়াৰ জৰিয়তে নিজকে স্বাৱলম্বী কৰাৰ লগতে এক সুন্দৰ জীৱন যাপন কৰিছে মিথুনে প্ৰথম 2011ৰ পৰা আৰম্ভ কৰিছোঁ তেতিয়া মই বন্ধন বেংকৰ পৰা 10,000 টকা লৈছিলোঁ ঋণ লৈ পিছত এনেকৈ চলি থাকি মই 4জনী পোৱালি আনিলোঁ 4জনী পোৱালিৰ পৰা এবছৰ ৰাখি মই তেতিয়া মোৰ পোৱালীয়ে আৰু ডাঙৰ মাকায়ে ধৰি 17টা হ'ল তাৰপিছত আৰু বন্ধন বেংকৰ পৰা মই আৰু ল'লোঁ 20,000 টকা সেনেকৈ চলি চলি আজি মই বৰ্তমান 80,000 টকা ঋণত মানে বন্ধন বেংকৰ পৰা চলি আছোঁ আৰু বৰ্তমান মোৰ গাহৰিৰ সংখ্যা টোটেল 120জনী হ'ব বন্ধন বেংকৰ যথেষ্ট সুবিধা দিছে মানুহক আপোনালোকে এতিয়া ধৰক আমি যদিন সৎ পথত কাম ব্যৱহাৰ কৰোঁ পইচাখিনি সৎ ব্যৱহাৰ কৰিলে সৎ ফল পাবই হাৰ্ডৱেৰ দোকানৰ স্বত্বাধিকাৰী মৃন্ময় কলিতাই বন্ধন বেংকৰ ঋণ লৈ কেনেদৰে স্বাৱলম্বী হ'ল মিথুনৰ সফলতাৰ কাহিনী দেখুৱাৰ পিছত এইবাৰ আমি আহি উপস্থিত হৈছোঁ পাঠশালাৰ মিলনপুৰ অঞ্চলত আৰু এই মিলনপুৰ অঞ্চলৰ এখন হাৰ্ডৱেৰ দোকান দোকানখনৰ স্বত্বাধিকাৰী মৃন্ময় কলিতা কিদৰে মৃন্ময় কলিতাই বন্ধন বেংকৰ সহযোগত এখন দোকানৰ পৰা 3খন দোকানলৈ সম্প্ৰসাৰিত কৰিলে তেওঁৰ ব্যৱসায় জানো আহক তেওঁৰ মুখে 5 বছৰ পূৰ্বে এখন সৰু হাৰ্ডৱেৰৰ দোকান দিছিল মৃন্ময় কলিতাই পাঠশালাৰ মিলনপুৰ অঞ্চলৰ এই সৰু দোকানখন আজি 3খন দোকানলৈ পৰিৱৰ্তিত হৈছে বন্ধন বেংকৰ ঋণ লৈ নিজৰ কঠোৰ পৰিশ্ৰমৰ জৰিয়তে আজি মৃন্ময় এগৰাকী সফল ব্যৱসায়ী মোৰ প্ৰথম অৱস্থাত যেতিয়া দোকান আৰম্ভ কৰিছিলোঁ 5 বছৰ আগতে মোৰ এখন দোকান আছিল আৰু তেতিয়াৰ পৰা মই বন্ধন বেংকৰ সহযোগিতাৰ পৰা অলপ অলপকৈ আগুৱাই এতিয়া 3খন দোকানলৈ ৰূপান্তৰিত কৰিছোঁ আৰু তাৰ বাবে মই বন্ধন বেংকক ধন্যবাদ ধন্যবাদ দিছোঁ আৰু কামনা কৰিছোঁ যাতে আগলৈকেও এনেকুৱা সহায় সুবিধা পাই থাকোঁ তেতিয়া মই হয়তো আৰু কিবা কৰিবলৈ সক্ষম হ'ম লগতে এনেকুৱা এটা মনত ইচ্ছা থাকিলে কামৰ প্ৰতি এটা শ্ৰদ্ধা থাকিলে সকলোৱে কৰিব পাৰে এনেকুৱা নহয় যে চাকৰিক ৰখি সকলোৱে ঘৰত বহি থাকিব লাগে ব্যৱসায়ৰ দ্বাৰাও বহু মানুহ আগবাঢ়িব পাৰি মোৰ হিচাপততো বেছিকৈ আগবাঢ়িব পাৰি কোনোবাক ৰখি থকাতকৈ মোৰ মতে নিজাববীয়াকৈ এটা কিবা কাম কৰি আগবঢ়াটো বেছি ভাল আৰু পাঠশালাৰ বন্ধন বেংকৰ কেন্দুগুৰি শাখাৰ বহু নিবনুৱা যুৱক যুৱতী আৰু মহিলাৰ ভৰসাৰ থলী হৈ পৰিছে বন্ধন বেংক বন্ধন বেংকৰ পৰা ঋণ লৈ বহুজন উপকৃত আৰু স্বাৱলম্বী হৈছে স্বাৱলম্বিতাৰ উৎকৃষ্ট নিদৰ্শন এই দুই যুৱক মিথুন আৰু মৃন্ময় মিথুন মৃন্ময়ৰ সফলতাৰ কাহিনী এতিয়া সকলোৰে অনুপ্ৰেৰণাৰ উৎস কৰ্মোদ্যমী দুয়োগৰাকী যুৱকে বন্ধন বেংকৰ পৰা ঋণ লৈ আজি নিজকে প্ৰতিষ্ঠিত কৰিছে তেওঁলোকৰ এই সফলতাৰ যাত্ৰা পথৰ প্ৰতিটো খোজতেই সহযোগীৰূপে থিয় দিছে বন্ধন বেংক কেৱল মিথুন আৰু মৃন্ময়ৰ বাবেই নহয় বন্ধন বেংক এতিয়া হাজাৰ হাজাৰ নিবনুৱা যুৱতী মহিলাৰ বাবে হৈ পৰিছে আশাৰ এগচি বন্তি অনুপ্ৰেৰণাৰ উৎস মিথুন মৃন্ময়ৰ সফলতাৰ কাহিনী
বন্ধন বেংকৰ সহযোগত কিদৰে মিথুন মিনময় সফলতাৰ বাট বুলিছে তাৰ কাহিনী আমি দেখুৱালোঁ। এনেদৰে ৰাজ্যৰ হাজাৰ হাজাৰ নিবনুৱাৰ মুখত এতিয়া আশাৰ ৰেঙনি বিলাবলৈ সক্ষম হৈছে বন্ধন বেংকে। বন্ধন বেংকৰ এই প্ৰচেষ্টাক আমি শলাগ লৈছোঁ আৰু আগলৈ বন্ধন বেংকৰ এই প্ৰচেষ্টা অব্যাহত ৰখক তাৰে কামনা কৰিছোঁ। বৰপেটাৰ পৰা হিলল জ্যোতিৰ ৰিপৰ্ট, এন বি নিউজ।